lagi om. Ada musuh pak. Tolong silat dia. A few moments later. Kapungan ada. Oh, di sini. Baba, kau nak nake? Oh, awi jangan kipak boleh kau ni. Nalai dia. Abli puja kamu kau kenapa? Om bim bim swaha. Tengni baba kijai.
Esuk, dusuk, tinta sukar maksudnya bhul. Om Bhim Bhim Swaha. Takuna kobina noko. Noko. Tak korban itu takuna kobina nai. Noko pasir hana noko. Ek basile, dua basile, butor pasal zui lagi le. Tapi apa nak kobina neza? Neza pasir hana neza. Mau kerja apa neza? Tu kazi. Om Bhim Bhim Bhut Gamla Rahija. Bhut Gamla Rahija, Bhut Gamla Rahija, Bhut Gamla Rahija Swaha. Moi dia bhutu gamlar pora uliam tumaloke bhoy nakhaba ki ki kotha patibose patiloba. Munda namo mamunda namo gimini namo chu. Gamlar pora bhutu ulai ja gimini namo chu. Malake bhoy nakhaba. Tokor bhai so kobine noko. Noko koisu noko. Kobine? Noko. Abaru baba tikoni baba mur কোন দিনা আছে কইছো কইছো 15 বছৰ আগৰ কথা মোৰ ঘৰত মা দেউতা আৰু আইতা আছিল ডাঙৰ হ'ব স্কুল যাব লগৰ লয়া লগত খেলিব হয়নে মইনা হেল্ল' কি কৰিছে অ ৰুমলৈ আহিলে নে আপোনাকে মোলে কল এটা নকৰা হয় আপোনাই কি মোলে মন নকৰে নি মোৰ লগত কথা পাতিবলৈ মই নাযায় নি তেনেহলে কিয় কল এটা নকৰে মোলৈ হ'ব দিয়ক তুমি আপুনি অলপ জিৰণি লৈ লওক তাৰ পিছত মোক কল কৰিব A few moments later. এইজনী অকল মোবাইলৰ লগতে লাগি থাকে দিনৰ দিনটো মোবাইলটো ভিতৰত কাম নাই নেকি অন্য মোবাইলটো চাইছো এতিয়া ফোনটো লৈছোহে কি মোৰ মুখে মুখে মুখ চলাইছ দিনৰ দিনটো মোবাইল ভিতৰত সোমা কাম কৰ গৈছো গৈছো যা ভিতৰত কিমান কাম কৰি আছে কৰ গ হেদিনা আলহী আহিছিলে যে শেষ হৈ গ'ল এতিয়া কি কৰোঁ তুমি চাহ পানীৰ লগত মোক বিস্কুট দিবা খালি চাহ নিদিবা এই বুঢ়ী দেহত মই খালি চাহ নেখাওঁ লৈ যোৱা হনি জাতি আজি অবা মোক খালি চাহ নিদিবি মই বুঢ়ী দেহত খালি চাহ খাব নোৱাৰোঁ বেছি দিন নাই আমাৰ মাজলৈ মইনা আহিব একেলগতে খেলিম স্কুলত হ'বলৈ যাম কিমান মৰম কৰি মামি ন মইনা আমাৰ
Oi, ki koi aso? Oi, muk swali hontan nalage, nora hontan nalage, muk napi halage, no hole tuk jokani daki. Moi ki janu bhogobane ki die? Bhogobane lora die na swali die, moi to na janu. Moi swali hontan janmo dile pitiki manim, koi diso? Mitali. মা পাস ফেলে আছে আহ পাস ফেলে বই বই ও আপনার না আগতে যাব ও আইটা পিস ফেলে বই আছে নেকি ও ম জুই সরকে বই আছে আহা বহাহি মা পেটটো বিখাইছে আ জুক পেটটো বিখাইছে কি হলো তহতি দুজনী যাছ ন বুয়াটি কিজনী কি হৈছে সাগ পাবি বিশত পার্টি দে পাবি ও ও দিব লাগিব কিন্তু আমার বহুত দেই হৈ গল আমি গৈ থাকো ও তেনে হলে যোৱা আকো আহিবা দে ও আহিম মই লড়া সন্তান বিচাৰিছিলো তই জহনী জাতি সোৱালী সন্তান দিলি তই সোৱালী সন্তান জন্ম দিলি মই এতিয়া মাৰিয়ে পেলাওগৈ ৰ জহনী জাতি দে সোৱালী মই মাৰিমে মই মাৰিমে মাৰিমে গ ধনী জাতি আপোনালোকলৈ মোৰ এটাই অনুৰোধ ছোৱালী সন্তান হ'লে মাৰি নেপেলাব সিহঁতৰোতো জীয়াই থাকিবলৈ মন যায় হাঁহি ধেমালিৰে দিন কটাবলৈ মন যায় স্কুল যাবলৈ মন যায় আমাৰোতো মন যায় সিহঁতৰ লগত খেলিবলৈ হাঁহি ধেমালিৰে দিন কটাবলৈ মন যায় ছোৱালী হৈ জন্ম লোৱাটোৱে মোৰ ভুল আছিল নেকি এই পৃথিৱীত ল'ৰা ছোৱালীক কিয় সমান বুলি নাভাবে ছোৱালী হৈ জন্ম লোৱাটোৱে মোৰ ভুল আছিল নেকি এই পৃথিৱীত আমাৰ কোনো স্থান নাই নেকি
মোক মারি নে পেলাব মোক এৰি দিও আপোনালোকক হাত জোৰকৈ কৈছো আপোনালোকে ছোৱালী সন্তান হলে মারি নে পেলাব ইহঁতৰটো কিয়া থাকিবলৈ মন যায় মোৰ এটাই অনুৰোধ আপোনালোকে মোৰ কথাবোৰ যাতে মানি লয় যি হ'ল হ'ল এতিয়া সব কথা বাদ দে তই এতিয়া নিজৰ জেগালৈ যা ওম গিলি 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 চু পানীখিনি ছিটিয়াব যাওঁতে দুজন নাযাবা যিকোনো এজন যাবা নহ'লে আকৌ বিপদ হ'ব যিকোনো এজন গৈ পিনে পানীখিনি ছিটিয়াই থৈ আহি যাবা বাবা আপোনাৰ লগত যে আৰু এজন আহিছিল সেইজন ক'ত গ'ল মোৰ ধ্যানৰ সময় হৈ গ'ল সেইটো কাৰণে ইজন বাবাক ধ্যানৰ বস্তুবোৰ যোগাৰ কৰিবলৈ মোৰ জেগালৈ পঠিয়াই দিলোঁ বাচ্চা ভালকৈ থাকিবা দেই তোমালোক আৰু কিবা হ'লে মোক জনাবা মই আহিম Thank you.